নমস্কাৰ মোৰ নাম বাহাৰুল ইছলাম মোৰ ওখৰ বৰপেটাৰ চেঙাত মই বৰ্তমান বি এছ চি একাডেমী যোৱা দুই মাহ ধৰি মই অসম গভমেণ্টৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেচন কৰি আছোঁ আৰু বি এছ চি একাডেমীৰ যিবিলাক ফেকাল্টি মেম্বাৰ আছে যিবিলাক আমাৰ টিচাৰ গোটেইখিনি আমাক ইণ্ডিভিজুৱেলি আমাৰ ক্লাছতটো শিকায়েই লগতে আমাৰ কিবা যদি ক্লাছৰ বাহিৰৰ কিবা যদি ডাউট থাকে মই ফেকাল্টিটোৰ পৰা আমাৰ গোটেইখিনি বুজাই দিয়ে লগতে আমাৰ ৰিজনিং মেথছৰ বা যিকেই টিচাৰ ফেকাল্টিটি আছে সকলো টীচাৰবিলাক অভিজ্ঞ যাৰ কাৰণে যোৱাবেলি অসম গভমেণ্ট বা চেণ্ট্ৰেল গভমেণ্টৰ যিবোৰ এক্সাম হৈছিল তাৰ সেই এক্সামত এতি ইয়াৰ পৰা বহুত ষ্টুডেণ্টে এপ্ৰুভ হৈ হয়তো চাকৰি পাবলৈ সক্ষম হৈছে সেই হিচাপে সেই মটিভেটেৰে আমিও যোৱা দুই মাহ ধৰি ক্লাছ কৰি আছোঁ বা আমিও ইয়াত টিচিং লৈ আছোঁ ইয়াৰ যিবিলাক হয়তো ফেকাল্টি মেম্বাৰ অভিজ্ঞ আৰু আমাৰ যিবিলাক একজামৰ কুৱেশ্যন পেপাৰ যি পেটাৰ্ণত আহে সেই পেটাৰ্ণতে আমাক শিকাই দিয়ে বা আমাৰ কিবা ডাউট থাকিলে কোনো যিকোনো পেটাৰ্ণৰ কাৰণে যিকোনো পেটাৰ্ণৰ কাৰণে আপোনাৰ যদি ডাউট থাকে সেই ডাউটবিলাক আমাৰ এই ফেকাল্টি মেম্বাৰবিলাকে ক্লিয়াৰ কৰি দিয়ে তাৰ কাৰণে আমি আমাৰ তৰফৰ পৰা ফেকাল্টি মেম্বাৰসকলক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাক এনেকৈ মটিভেটে কৰক আমিও যাতে অহা অসম গভমেণ্ট হওক বা চেণ্ট্ৰেল গভমেণ্টৰ হওক যিবিলাক একজাম হ'ব তাৰ কাৰণে আমিও যাতে ছাকচেছ হ'ব পাৰোঁ আৰু এখন ভাল চাকৰি ল'ব পাৰোঁ অসম গভমেণ্টৰ যোৱা থাৰ্ড গ্ৰেডৰ পৰীক্ষা মই দিছিলোঁ কিন্তু তাত মই ছাকচেছ হোৱা নাছিলোঁ তাৰ কাৰণে মই বি এছ চি একাডেমী যোৱা দুই মাহ ধৰি মই কচিং কৰি আছোঁ ইয়াতে যিখিনি মই কনফিডেঞ্চ হয়তো একজামৰ কাৰণে যিখিনি কন পাব লগা আছিল মই তাত মই নিজে ভাবোঁ তাতকৈ বেছি পাইছোঁ বা মই এতিয়া কনফিডেণ্টলি ক'ব পাৰোঁ যে মই আগতে আগতে যিখিনি বা আছাম গভমেণ্টৰ একজাম হ'ব সেই পৰীক্ষাৰ কাৰণে মই নিজে প্ৰিপেৰেশ্যন বৰ্তমান নাইণ্টি নাইন পাৰ্চেণ্ট মই ছাকচেছফুল হ'ম বুলি মই আশাবাদী আৰু ইয়াৰ যিবিলাক ফেকাল্টি মেম্বাৰ্চ আছে গোটেইখিনি ইণ্ডিভিজুৱেলি হওক বা আপুনি যদি ক'ৰবাত বাহিৰতো থাকে আপোনাক কিবা ডাউটত থাকিলে আপুনি যে ফোন কৰি সোধে যে ছাৰ মোৰ এইটো প্ৰব্লেম হৈ আছে লগে লগে আমাৰ ফেকাল্টি মেম্বাৰবিলাকে গোটেইখিনি ছ'লভ কৰি দিয়ে তাৰ কাৰণে মই বি এছ চি একাডেমী গোটেই ফেকাল্টি মেম্বাৰ আৰু পৰ্চন সিটিক মই মোৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ